নমস্কাৰ। আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্পৰ্কীয় আলোচনালানিৰ আজিৰ খণ্ডটিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো। আজি অতি চমুকৈ আগতীয়া শৈশৱকালৰ শিক্ষা বিষয়ত NCERT NCTE সমগ্ৰ শিক্ষা আঁচনি বা ইউনিচেফ আদি ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সংগঠন সংস্থাসমূহৰ ভূমিকা সম্পৰ্কে কিছু কথা আলোচনা কৰিম। NCERT বা ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ, যি এটা স্বতন্ত্ৰ ৰাজহুৱা শৈক্ষিক সংগঠন, 1961 চনত প্ৰতিষ্ঠা হোৱা এই পৰিষদে শিক্ষাৰ বিভিন্ন দিশত খাইকৈ স্কুলীয়া শিক্ষাৰ বিকাশ, গৱেষণা, প্ৰসাৰ সাধন, প্ৰশিক্ষণ আদিত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। এই পৰিষদৰ অন্তৰ্গত প্ৰাথমিক শিক্ষা বিভাগ মূলতঃ তিনিটা ক্ষেত্ৰ সামৰি লয়: আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা, আগতীয়া সাক্ষৰতা আঁচনি আৰু প্ৰাথমিক শিক্ষা। এই ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়তো এই ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে সমন্বয় সাধন কৰাৰ জৰিয়তে এনে ক্ষেত্ৰত এক বিশেষ ভূমিকা পালন কৰে। ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ ভূমিকা সম্বন্ধে আলোচনা কৰোঁতে কিছুমান মূল দিশ আমি উল্লেখ কৰাটো ভাল হ'ব। আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা কাৰ্যক্ৰমত প্ৰয়োজন হোৱা শিকন সামগ্ৰীৰ পৰিকল্পনা, প্ৰস্তুত, সংগঠন, এইবোৰৰ প্ৰয়োগ সম্পৰ্কে প্ৰশিক্ষণ, প্ৰাক বিদ্যালয় শ্ৰেণীৰ শিকন সম্পদসমূহৰ সৃষ্টি আৰু ব্যৱহাৰৰ নিৰ্দেশনা প্ৰস্তুত, বিভিন্ন গৱেষণা প্ৰকল্পসমূহ কাৰ্যকৰীকৰণ, অংগনবাড়ী কৰ্মী বা শিশুৰ যতন আৰু শিক্ষা প্ৰক্ৰিয়াৰ সৈতে জড়িত পদাধিকাৰীসকলৰ প্ৰশিক্ষণ, সামৰ্থ্য বৃদ্ধি কাৰ্যসূচী, সজাগতা সৃষ্টি, সম্প্ৰদায় অন্তৰ্ভুক্তিকৰণ আদি বিবিধ দিশত NCERT বা শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰে। আনহাতে ৰাষ্ট্ৰীয় শিক্ষক শিক্ষা পৰিষদ বা নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ সৈতে জড়িত শিক্ষয়িত্ৰীসকলৰ বাবে ভালেবোৰ শৈক্ষিক ব্যৱস্থা গ্ৰহণ কৰিছে। 1995 চনত প্ৰতিষ্ঠা হোৱা এই পৰিষদ ভাৰতবৰ্ষৰ শিক্ষক শিক্ষাৰ পৰিচালনা, সংগঠন, প্ৰশাসন আৰু সংবৰ্ধনৰ ক্ষেত্ৰত জড়িত স্বতন্ত্ৰ সংস্থা। এই পৰিষদে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ দিশত দুটা পাঠ্যক্ৰম বিশেষভাৱে আগবঢ়ায়: প্ৰাক বিদ্যালয় শিক্ষা পাঠ্যক্ৰম আৰু নাৰ্চাৰী শিক্ষক শিক্ষা পাঠ্যক্ৰম এই ক্ষেত্ৰত উল্লেখযোগ্য। ইয়াৰোপৰি প্ৰাক প্ৰাথমিক আৰু প্ৰাথমিক পৰ্যায়ৰ শিক্ষকসকলৰ প্ৰশিক্ষণৰ সৈতে জড়িত শিক্ষানুষ্ঠানসমূহৰ স্বীকৃতি প্ৰদান আৰু মান ৰক্ষাৰ ক্ষেত্ৰতো এই পৰিষদে প্ৰধান ভূমিকা পালন কৰে। NCTEৰ অধীনত চলি থকা আগতীয়া শৈশৱকালৰ যতন, বিকাশ আৰু শিক্ষা সম্বন্ধীয় চাৰ্টিফিকেট, ডিপ্ল'মা আৰু পোষ্ট গ্ৰেজুৱেট বা স্নাতকোত্তৰ পাঠ্যক্ৰমৰ কথা এই ক্ষেত্ৰত আমি উনুকিয়াব পাৰোঁ। এই ৰাষ্ট্ৰীয় শিক্ষক শিক্ষা পৰিষদে 4টা পাঠ্যক্ৰম আগবঢ়ায় আৰু এই পাঠ্যক্ৰমৰ জৰিয়তে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্বন্ধীয় বিবিধ নিৰ্দেশনা আৰু কাৰিকৰী প্ৰশিক্ষণ শিক্ষয়িত্ৰীসকলক প্ৰদান কৰে। সমগ্ৰ শিক্ষা আঁচনি ভাৰত চৰকাৰে শেহতীয়াভাৱে গ্ৰহণ কৰা এক গুৰুত্বপূৰ্ণ আঁচনি। এয়া হৈছে বিদ্যালয় শিক্ষা, অন্তৰ্ভুক্তিকৃত শিক্ষা আৰু বহনক্ষম শিক্ষাৰ সন্মিলিত এক ৰূপ, আৰু এই সন্মিলিত ৰূপ প্ৰদান কৰাৰ কাৰণে এনে অভিলাষী কৰ্ম আঁচনিখন যুগুত কৰা হৈছিল। সাৰ্বজনীন প্ৰাথমিক শিক্ষা, সমতা স্থাপন,
গুণগত মানদণ্ড ৰক্ষা এই আঁচনিৰ মূল উদ্দেশ্য। এই আঁচনিৰ খচৰা কৰ্ম আঁচনিত যি 2018 চনত প্ৰকাশ হৈছিল, প্ৰাক বিদ্যালয় শ্ৰেণীৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হৈছিল। সমগ্ৰ শিক্ষা আঁচনিয়ে প্ৰাক বিদ্যালয় শ্ৰেণীক অন্তৰ্ভুক্ত কৰি প্ৰাক বিদ্যালয়ৰ শ্ৰেণীৰ শিক্ষা, জ্ঞান কৌশল বা অন্যান্য দিশসমূহৰ বিশদ নিৰ্দেশনা প্ৰদান কৰিছিল আৰু এইবোৰৰ বাস্তৱ ৰূপায়ণৰ কাৰণে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছিল। ৰাষ্ট্ৰসংঘৰ অধীনৰ এক আন্তঃৰাষ্ট্ৰীয় সংস্থা ইউনিচেফে শিশুৰ বিকাশ, শিক্ষা আৰু সামৰ্থ্য বৃদ্ধিৰ বাবে ভালেবোৰ প্ৰচেষ্টা গ্ৰহণ কৰে। এই ক্ষেত্ৰত ইউনিচেফে আগতীয়া শিকন বিকাশ মান সূচাংক কেতবোৰ গ্ৰহণ কৰিছিল, যিয়ে আগতীয়া শিশুৰ যতন আৰু শিক্ষাৰ গুণগত মান ৰক্ষা কৰাত সহায় কৰিব। ইয়াত ইউনিচেফে চাৰিটা প্ৰধান দিশ উল্লেখ কৰিছিল। সেইকেইটা হৈছে মানদণ্ডসম্পন্ন স্বাস্থ্য, পুষ্টি, এইডছ প্ৰতিৰোধী ব্যৱস্থা, শিক্ষা আৰু সুৰক্ষামূলক ব্যৱস্থা, উপযুক্ত যতন অনুশীলনসমূহ, অৰ্থাৎ পৰিয়াল আৰু সম্প্ৰদায়ৰ বাবে শিশুৰ ক্ষেত্ৰত আগবঢ়াবলগীয়া যতন কাৰ্যসূচীসমূহ ই গুৰুত্ব প্ৰদান কৰিছিল। আগতীয়া শিশুৰ বিকাশৰ নীতিসমূহৰ ক্ষেত্ৰত ইউনিচেফে নিৰ্দেশনা প্ৰস্তুত কৰিছিল আৰু শেষত আগতীয়া শৈশৱকালত শান্তি স্থাপনা বা এক শান্ত পৰিৱেশৰ মাধ্যমেৰে শিশুসকলৰ বিকাশ সম্ভৱপৰ কৰি তুলিবৰ বাবে ইউনিচেফে গুৰুত্ব প্ৰদান কৰিছিল। 2018-21 চনৰ বাবে ইউনিচেফে কৌশলভিত্তিক পৰিকল্পনা সাজু কৰি তুলিছিল। এই কৌশলভিত্তিক পৰিকল্পনাত 5টা মৌলিক লক্ষ্য নিৰ্ধাৰণ কৰি লোৱা হৈছিল। এইকেইটা হৈছে প্ৰত্যেক শিশুৱে জীয়াই থাকিব লাগিব, এয়া হৈছে প্ৰথমটো লক্ষ্য। দ্বিতীয়টো লক্ষ্যত কোৱা হৈছে প্ৰত্যেক শিশুৱে শিকিব লাগিব। ঠিক একেদৰে এই কৌশলভিত্তিক পৰিকল্পনাত আন কেতবোৰ লক্ষ্য সাজু কৰি তোলা হৈছে। তৃতীয়, চতুৰ্থ আৰু পঞ্চম লক্ষ্যত যথাক্ৰমে প্ৰত্যেক শিশুকে হিংসা আৰু শোষণৰ পৰা সুৰক্ষা দিব লাগিব, প্ৰত্যেক শিশু এটা সুৰক্ষিত আৰু পৰিষ্কাৰ পৰিৱেশত বাস কৰিব লাগিব আৰু প্ৰত্যেক শিশুৱে জীৱনত সম সুবিধা পাব লাগিব, এনেধৰণৰ লক্ষ্য ইয়াত উল্লেখ কৰা হৈছিল। এনে লক্ষ্য সাধনৰ জৰিয়তে শিশুৰ মৌলিক অধিকাৰ, সুৰক্ষা, শিক্ষা আৰু বিকাশক বাস্তৱায়িত কৰাৰ প্ৰচেষ্টা কৰা হৈছে। আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাই এক সন্মিলিত ৰূপত এনেধৰণে শিশুৰ স্বাস্থ্য, শিক্ষা, সামাজিক আৰু মনোবৈজ্ঞানিক তথা আৱেগিক বিকাশৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। ইয়ে শিশুৰ সৰ্বাংগীন বিকাশত গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰে। দেশৰ সমৃদ্ধি, অন্তৰ্ভুক্তিকৃত অৰ্থনৈতিক উন্নয়ন, সমতা স্থাপন আৰু দৰিদ্ৰতা নিৰ্মূলৰ বাবে শিশুকালতে মানৱ সম্পদ নিৰ্মাণৰ এনে কাৰ্যসূচী গ্ৰহণ অতি প্ৰয়োজনীয়। শিশুৰ বৃদ্ধি, বিকাশ, সুস্বাস্থ্য আৰু সুশিক্ষাৰ ওপৰতে দেশৰ ভৱিষ্যত নিৰ্ভৰ কৰে। ইয়ে সাৰ্বজনীন শিক্ষাৰ সপোন সাকাৰ কৰি তোলা ব্যৱস্থা সম্ভৱ কৰে আৰু দেশ নতুন সম্ভাৱনাৰে আগবাঢ়ি যাবলৈ শক্তি পাব। আপোনালোক আটাইলৈ শুভেচ্ছা জনাই শিশুসকলৰ পৰিপূৰ্ণ বিকাশত আপোনালোকে নিজকে সম্পূৰ্ণ ৰূপত উৎসৰ্গা কৰিব বুলি আশা কৰি আমি আজিৰ পাঠ ইয়াতেই সামৰিছোঁ। পুনৰবাৰ আপোনালোক আটাইলৈকে আমি ধন্যবাদ জনালোঁ।